নমস্কাৰ স্বাগতম জনাইছো প্ৰথম সংবাদৰ ষ্টুডিঅত মই অস্মিতা গোস্বামী এটা বিতং খবৰ নাজিৰাৰ ONGC অসম সম্পদৰ আবাসিক এলেকাত নাহৰ ফুটুকীৰ পিঞ্জৰাবদ্ধ বহুদিনৰ পৰা ONGC অসম সম্পদৰ আবাসিক এলেকাত সন্ত্ৰাস চলাই আহিছিল এই নাহৰ ফুটুকীটোৱে ভক্ষণ কৰিছিল পোহনীয়া জীৱ জন্তু বন বিভাগে স্থাপন কৰা পিঞ্জৰাত নিশাবদ্ধ হয় নাহৰ ফুটুকীটো নাজিৰাৰ ONGC অসম সম্পদৰ আবাসিক এলেকাত এটা নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ হৈছে নিশাৰ ভাগৰ দৃশ্য দেখুৱাইছো বহুদিনৰ পৰা ONGCৰ আবাসিক এলেকাত এনেদৰে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল নাহৰ ফুটুকীটোৱে বিভিন্ন পোহনীয়া জীৱ জন্তু খাই সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল এইটো নাহৰ ফুটুকী অৱশেষত বন বিভাগে স্থাপন কৰা পিঞ্জৰাত নিশা আবদ্ধ হ'ল এইটো প্ৰকাণ্ড নাহৰ ফুটুকী প্ৰাক্তন মুখ্যমন্ত্ৰী তথা তিতাবৰ সমষ্টিৰ বিধায়ক তৰুণ গগৈৰ আশু আৰোগ্য কামনা কৰি যোৰহাটত অনুষ্ঠিত হৈছে সৰ্বধৰ্মীয় প্ৰাৰ্থনা যোৰহাট জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত মঙলবাৰে নগৰৰ গান্ধী পাৰ্কত অনুষ্ঠিত হয় এই প্ৰাৰ্থনা সভা জনপ্ৰিয় জ্যেষ্ঠ নেতাগৰাকী শীঘ্ৰে আৰোগ্য হৈ উঠাৰ কামনা কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায় সকলোৱে তেওঁৰ নিশাৰ পৰা জি এম চিচ চিকিৎসালীত হৈ আছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু ইতিমধ্যে তেওঁ আশু আৰোগ্য কামনা কৰি যোৰহাটত সৰ্বধৰ্মীয় প্ৰাৰ্থনাৰ আয়োজন কৰা হয় যোৰহাট জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত মঙলবাৰে নগৰৰ গান্ধী পাৰ্কত হয় এই প্ৰাৰ্থনা উত্তৰ দিওঁতা ঈশ্বৰ হয় আৰু আমি অনুৰোধ কৰিছোঁ প্ৰভু আমাৰ অতি মৰমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰভু যিসকল ডক্টৰে তেওঁক চোৱা চিতা কৰি আছে যিসকল নাৰ্ছে তেওঁক বুজ বিচাৰ লৈ আছে সকলোকে তুমি স্বৰ্গীয় জ্ঞান দিবা ধন্যবাদ আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা যোৰহাট বৰ্তমানৰ তিতাবৰৰ বিধায়ক শ্ৰীযুত তৰুণ গগৈ ডাঙৰীয়া দেৱৰ আশু আৰোগ্য কামনা কৰি এখন সৰ্বধৰ্মীয় সভা আমাৰ ইয়াত গান্ধী পাৰ্কত অনুষ্ঠিত কৰা হৈছে তেওঁ যোৱা দুদিন ধৰি জে এম চি এইচত অসুস্থতা হৈ পেলাই পৰি আছে সকলোৱে জ্ঞাত গতিকে আমি যোৰহাটৰ নহয় গোটেই অসমৰ নহয় গোটেই ভাৰতবৰ্ষৰ এজন তেখেত আমাৰ গৌৰৱ আৰু সেইহেতুকে তেখেতৰ আশু আৰোগ্য কামনা কৰি আমি আজি সৰ্বধৰ্মীয় এই সভাখন আয়োজন কৰিছোঁ আৰু আমি সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেখেতে অতি সুস্থ হৈ সোনকালে আমাৰ মাজলৈ আকৌ এবাৰ ঘূৰি আহিব